Good morning, everyone. Homer Hokolo Rasri Babe Kubeta Falcover. You know, medical bebagot pray at Koswano Boyda Mokunboro Mukuli Rose. The Asia Ponalco educated Hokoli like the Tenscom Katiapra apply Korea Bible, Kimanbor Hobra, Kimanbor Hoduke, apply Korea Bible. Alogote. Kimantoka don't have a Hokoli like the Tails educated to writing to Aponalike, Vidudi, Hodigas and Hibo. A ready video Hokoli Sagro Bondubu, Tihokola Teleka Zonana. আর যদি এতিয়ালৈকে মোৰ চেনেল দিয়ে সাবস্ক্রাইব কৰা নাই তেতিয়াহলে এনে ধৰণৰ সুন্দৰ সুন্দৰ চাকৰি ইনফৰমেচন সদায় লাভ কৰিবলৈ মোৰ চেনেল দিয়ে সাবস্ক্রাইব কৰিব লগতে কাখৰে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মই ভিডিও আপলোড কৰিলে আপোনালোকে অতি সহজে লাভ কৰিব পাৰিব তো বলক ভিডিওটি আৰম্ভ কৰো তো বন্ধুসকল মেডিকেল বিভাগত এনএছএমত প্ৰায় 894 টা নতুন পদৰ মুকলি হৈছে যেটো পদত আমাৰ অসমৰ সকলো লৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব আৰু এই পদ কিটাত আপোনালোকে যেতিয়া চাকৰি কৰিব চাকৰি কৰাৰ পিছত আপোনালোকৰ দৰমহা 18000 দিয়া হৈছে আলগতে আপোনালোকে কিমান বৰষ বা কিমান বৰষলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব 18 বছৰৰ পৰা 43 বছৰলৈকে 18 বছৰৰ পৰা 43 বছৰলৈকে আপোনালোকে এই পোষ্টত এপ্লাই কৰিব পাৰিব আৰু আপোনালোকে অনলাইন দ্বাৰা এপ্লাই কৰিব লাগিব 1 জুনৰ পৰা 10 জুনৰ ভিতৰত তো 1 জুনৰ পৰা 10 জুনৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব তো এতিয়া অনলাইনটো হৈ আছে তো আপোনালোকে অনলাইন কৰিব পাৰে তো বন্ধুসকল এই পোষ্ট কিটাত এডুকেশন কোৱালিফিকেশন কিমান লাগিব তো এডুকেশন কোৱালিফিকেশন লাগিব বিএসসি নার্সিং কৰা আৰু লগতে জিএনএম কোর্স পাছৰ জি সার্টিফিকেট হেখন লাগিব তেতিয়াহে আপোনালোকে এই পোষ্টত এনএসএম ন্যাশনাল হেলথ মিশন স্টাফ নার্সত আপোনালোকে এপ্লাই কৰিব পাৰিব তো আপোনালোকৰ বাবে এই ভিডিওটো এইটো আছে যদি আপোনালোকে ভিডিওটো চাই ভাল পালে লাইক কৰিব যিমান পাৰে বন্ধুসকলে শেয়ার কৰিব তো যদি হেতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেতিয়াহলে এনে ধৰণৰ সুন্দৰ সুন্দৰ চাকৰি ইনফৰমেশ্যন সদায় লাভ কৰিবলৈ মোৰ চেনেলটি সাবস্ক্রাইব কৰিব লগতে কাষৰ এটা বেল আইকনটো প্ৰেছ কৰিব তো আজিলৈ ইমানেই আছে নমস্কাৰ